এটা লৰা নাকি সুইচাইড কৰি মৰিছিল ৰাতি বোলে দুটামান বজাত, দুটা এটা দুটা তিনিটা মানত, আৰু মানে কোনোবা যদি অকলে যায় কান্দি থাকা শুনা পায় বোলে কাৰ্গিল যাওঁ, কাৰ্গিল ঘৰৰ ভিডিঅ' বনাইছিলো যে সেইটো ইফালে আছিল নাজাও নেকি কুকুৰৰ ভুকি আছে মানে কুকুৰ পিছে পিছে আহিছে কি কৰি। তো আপোনালোকে ডিম্পু বৰুৱাৰ নতুন ভিডিঅ' চাইছে নে নাই, যোনটো মানে ডিম্পুছ ব্লগ চেনেলত দিছে, চখিনী মানে বনাইছে, বাপৰে বাপ কি ভয় লগা বনাইছে। আৰু মই প্ৰথমতে গম পাওঁ এইটো মানে আচল নহয় বোলে, যোনটো মানে যেনেকৈ কৈছে ছোৱালী এটাই ফচি লগাই মৰিছে সেই ঘৰটোত যাব এনেকৈ কৈছে, চাই মানে মজা লাগি গৈছে। আৰু বঢ়িয়াই সঁচাকৈ মানে একশ্যনখিনি বঢ়িয়াকৈ লৈছে। মই মানে কি ডিম্পু বৰুৱাই যেতিয়া মানে ভিডিঅ'টো আপলোড কৰিছে তাৰে মই এসপ্তাহমান আগতে গম পাইছিলোঁ, হোৱাটছএপত দিছিলে মানে হোৱাটছএপ নাম্বাৰটো সেইটো থামনেলখন দিছিলে, সুধিলোঁ আৰু ক'ত কি কৰিছে মানে সেই ডিম্পু বৰুৱাই মানে শ্বুটিং এটা মানে কৰিছে, শ্বুটিং হেৰিত মানে চান্স এটা পাইছে, বেলেগে কোনোবাই বনাই আছে কোন হয় নাজানো আৰু ভিডিঅ'ত কৈছে ইমানখিনি নাজানো বাৰু, কিন্তু সেইদিনাখনে মানে চান্সতে মানে ডান্স মাৰি এটা ব্লগ বনাই দিলে আৰু বম চালি বনাইছে। ডিম্পু বৰুৱাই বাৰু কথাখিনি এনেই মানে মেকিং কৰি কৈছে, এইটো কৈও দিছে এণ্ডিঙত যে এইটো মানে এটা এনেই বনাইছিলোঁ ব্লগটো, এইটো আচল নহয় এনেকৈ কৈয়ে দিছে হা। কিন্তু আজি আমি সেই সেনেকুৱা ছেম কাহিনী এটা মানে মোৰ লগৰ এটাই কৈছে তাতে আমি গৈ আছোঁ, সেইকাৰণে মানে ক'লোঁ হা। আজি এতিয়া আমাৰ ঘৰৰ পাহাৰৰ ওপৰতে এটা জেগাত যাম, তাতে দুটা কুঁৱা আছে নহ'লে দুটা নে এটা কুঁৱা আছে, এটা কুঁৱা আছে হা। এতিয়া আমি যাব পাৰোঁ নে নাজানো, এতিয়া টাইম কেইটা পাইছে নাজানো, আজি ঘৰিও জানা নাই, মোবাইলত চাই দিছোঁ দেই এটা পাঁচ ন ভালকৈ দেখাই আছো বাৰু, বেলেগকৈ দেখাম গুগল টাইম দেখাই দিম কথা নাই বাৰু। এতিয়া আমি তাতে যাব চেষ্টা কৰিম, তাতে বোলে গাড়ী নাযায় না, গাড়ী বোলে নাযায়, গাড়ীখন থৈ পেলাই আমি খোজকাঢ়ি যাব লাগিব, মোৰ সেইটো কাৰণে ভয় লাগি আছে মানে। এটা লৰা নাকি সুইচাইড কৰি মৰিছিল ৰাতি বোলে দুটামান বজাত, দুটা এটা দুটা তিনিটা মানত, আৰু মানে কোনোবা যদি অকলে যায় কান্দি থকা শুনা পায় বোলে কৈছিলে। তাৰমানে কি মোৰ লগৰ এটাই মানে মোৰ ভিডিঅ' চাই এইটো একেলগে আমি কলেজত পঢ়িছিলোঁ, এই ৰাজীৱে ৰাজীৱ হৈছে তোক কৈছোঁ, সি মানে কৈছে সিহঁতৰ ঘৰ তাতে হয়, সি মানে কৈছে আৰু তাতে বোলে গ'লে ৰাতি সি মোক দুটা তিনিটা বুলি কৈছে, এতিয়া দুটা বজা নাই এটা বাজিছে, কিন্তু আমি আজি এতিয়াই যাই চাওঁ কিবা অলপমান বেয়া লাগে নেকি চাওঁ, নহ'লে নেক্সট এদিন আমি ভালকৈ স্কুটি লৈ নাযাব পাৰি না ওচৰলৈকে, স্কুটি লৈ নোৱাৰি, এই গাড়ীলৈকে কেনেকৈ পাৰিম হা, চিৰি আছে অ' ভাই চিৰি আছে, এই কাৰ্গিলৰ পাহাৰৰ সেইখিনি নেকি অলপমান এই আফটাৰ হোৱা চিনি পাওঁ, আফটাৰ হোৱাৰ চিনি নাপাওঁ, সেই আফটাৰ হোৱা হয় এনেই কাৰ্গিলৰ পৰা ল'ৰা ছোৱালী চিনি পোৱা কথা নাই, যিয়ে নহওক এতিয়া আমি তাতে গৈ আছোঁ ইয়াৰ পৰা খোজকাঢ়ি হ'ব চাই লওঁ। তাতে বোলে ল'ৰা এটা চুইচাইড কৰি মৰিছিল, তই কি বুলি কৈছে তোমাক বাহাত্তৰৰ পৰা মাজত ঠাণ্ডা বুলি কৈছে মা ওচৰ নহয় শপত খাই কওঁ, কিন্তু আৰু মোৰ লগৰটোৰ কমেণ্টটো মই দেখাব বাৰু স্ক্ৰীনশ্বট মাৰি তোমাক দি দিম পাৰিলে, সি দিছিলে অঁ লগৰটোৰ ঘৰ মানে ৰাতি হয়। এতিয়া বোলক আমি গৈ আছোঁ, জেগাখিনি হৈছে পিয়লি ফুকন, আমাৰ ঘৰ হৈছে কৃষ্ণনগৰ, তাৰে পৰা অকণমান যাব লাগে মোক, ব'লক তাতে যাই আমি লগ পাই আছোঁ ব'লক। এতিয়া আমি মিনিমাম মোবাইলত একদম টাইম দেখাই দিম, বিশ্বাস নহ'ব পাৰিতো আপোনালোকৰ, দে মাৰি দি গুগল টাইম বুলি ভইচ দিলেও হ'ব দে গুগল টাইম, এতিয়া দেখা পাইছে এটা বাজি গ'ল এটা হাত, এতিয়া মানে ৰাস্তাত মানুহ চানুহ নাই আৰু, দুই এই কুকুৰটো দেখা পাইছে এইটো চাওক এতিয়া ব'লক যাই আছোঁ আমি ব'লক। তো এতিয়া আমি এনেকৈ গৈ আছোঁ আৰু ঘৰৰ ফালে যদি যাব লাগিবতো, এতিয়া কি হয় নাজানো তাত মানে কি, যদি গাড়ীখন এটা ওচৰলৈকে লৈ যাব পাৰিলোঁ হয় পূৰা যাম বুলিছে আৰু, এতিয়াই ক'লোঁ হয় যে আমি যামেই ভিডিঅ' মানে ভূত দেখামেই আজি মানে আৱাজ টাৱাজ পাওঁ নে নাজানো, আৰু আমি যিহেতুকে তিনিজন আহিছোঁতো তিনিজন অহা হিচাপে এনেও চাগে আৱাজ টাৱাজ পোৱা অলপ আশা কমেই আছে তিনিজন অহা হিচাপে, যদি মই আৰু মানে কি হয় ভূত চুট মানে কি হয় অকলে আহিলেহে মানে ভূত চুটেই মানে বেছি হেৰি কৰে আৰু, এইটো বহুতে কয়তো মানে ভূত চুট দেখা দিয়ে সদায় অকলে আহিলে, গাড়ী হওক বা স্কুটি লৈ আহক যিয়ে নহওক হা, দেখা দিলে আপোনালোকে অকলে আহিলেহে মানে দেখা দিয়া চান্সটো থাকে মানে আৰু, এনেকৈ তিনিজন চাৰিজন ল'ৰা আহিলে দেখা দিয়ে অলপমান টান হৈ যায়, কিন্তু ক'ব নোৱাৰে এতিয়া মানে কি হয় আপোনালোকে ভূত বিশ্বাস নকৰিব পাৰে বা ভূত বিশ্বাস বহুতে নকৰে, মই কিন্তু কৰোঁ দেই, এই মিনময় কৰা না কবিচোন কবি সঁচাটা কবি হা, মিনময় ভূত বিশ্বাস কৰা না কেতিয়াবা লাগে কেতিয়াবা নালাগে, হেই এইটো কথা নহয় ভূত এখনি অলপ অলপ কৰা পূৰা কৰিব লাগে ধেই, কিয় হৈছে মোৰ লগত নাইবি যি কি নহওক আমি গৈ আছোঁ আৰু, মই কিন্তু পূৰা ভূত বিশ্বাস কৰোঁ একদম পূৰা পূৰাই কৰোঁ আৰু, আৰু এইবিলাক নাইট চুপাৰ ড্ৰাইভাৰ বা নহয় ট্ৰাকৰ ড্ৰাইভাৰ সেইবিলাকো সুধিবচোন, সেইবিলাকো সুধিব আপোনালোকে ভূত সিহঁতে ক'ব দে ভূতৰ কাহিনী সিহঁতে ক'ব, মই ক'ব দৰকাৰ নাই, ট্ৰাকৰ ড্ৰাইভাৰ বা নাইট চুপাৰ ড্ৰাইভাৰে সিহঁতে এনেই নকয়, এতিয়া মই ভিডিঅ'টো কৰি আছোঁ মই মেকিং কৰিব পাৰোঁ ভিউজৰ কাৰণে কৰিব পাৰোঁ মই হয়নে নহয় মই সেনেকুৱা আৰু, কিন্তু নাইট চুপাৰ ড্ৰাইভাৰজনে বা ট্ৰাকৰ ড্ৰাইভাৰকে এনেই ক'ব নেকি, সিহঁতৰ কি লাভ হ'ব ন, আপোনালোকে ভাবিব পাৰে মই ভিডিঅ'টো ভিউজৰ কাৰণে এইবিলাক বনাই আছোঁ, সেইটো কথা নহয় আপোনালোকে সেই ক'লোঁ ন নাইট চুপাৰ ড্ৰাইভাৰ চাইভাৰ সুধিব গম পাই যাব, ফুট আছে নে নাই গম পাই যাব,
আমি এটা পালোয়ে জায়গাখানে আমি এটা লেফট সাইডে সোমাই যাব লাগবে ইফালে দেখা পাইছেনে এটা কোনো মানুহ নাই ইয়াতে হা বহুত মানে কি নকৰ যে বহুত বেছি টাইম হৈছে দুটা বাজিছে ন দুটা বলে সৰি এটা বাজিছে আৰু এটা এটা দহ মান হ'ল চাগে এতিয়া কিন্তু এই কুকুৰে ভুকিছে কুকুৰে ভুকিছে মই গ্লাছখন অলপমান হেৰি কৰি দিওঁ এইফালে গ্লাছখন হেৰি কৰি দিয়ে অকণমান অকণমান বেছি অলপ অলপ দিওঁ হ'ব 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 বেছি দিব ভাল লাগে তেতিয়া আমি এই আপটো পাম আৰু মিনমাই ধৰি থাকি দিলোঁ ধুনীয়াকৈ চিধা ভাবি পিনে চিধা বোলে দেখা পাম কোৱাটো অ' ভাই মোৰ ভয় লাগি আছে কিন্তু আচ্ছা ভয় লাগি আছে মোৰ বুজিছে নাকৌ আচ্ছা ভয় লাগি আছে ৰ আমি এতিয়া বৰ্তমান গাড়ীখন পাৰ্কিং কৰি ল'লোঁ আৰু ইয়াতে মানে পাহাৰৰ যিখিনি মানুহ ইয়াতে মানে গাড়ী পাৰ্কিং কৰে আমি ইয়াতে পাৰ্কিং কৰি ল'লোঁ শনি আছে আমাৰ মিনময় আছে এতিয়া আমি ইফালে গৈ আছোঁ ইফালে মই যাই ৰখোঁ ইফালেই হয় বোলে মই ভাবিছিলোঁ কি অঁ ইফালে বোলে ভাবিছিলোঁ ৰ লকেটটো মাৰিব পাৰি গৈছোঁ মানে লকটো মাৰিব পাৰি গৈছোঁ আৰু লগত চকী লৈ আহিছোঁ আজি ছেফটিৰ কাৰণে মানে লাগে মিনময় আছে মই আজি ফাৰ্ষ্ট টাইম দেখিছিলাম চুটটো বোলে নাভাবিলে মানে নাকি অঁ সেইটো হয় এনেই চিনাকি আছে বাৰু এতিয়া চিন্তা নাই প্ৰায়ভাগে চিনি পায় আৰু যদি মই কৈ দিওঁ দেউতা দেউতাৰ নাম কৈ দিওঁ বহুতে চিনি পাই যাব সেই টেনচন নাই এই হ'ব মানে ছেফটিৰ টেনচন হ'ল আমি ব্লগ বনাওঁ না ইউটিউব চেনেল দেখাই দিম না একো দেখা নাপাইছো মানে মই লগৰ এটা মাৰ ফোন কৰোঁ নেকি পাহাৰতে থাকে এই কুঁৱাটো ইফালে দি আছিল নহয় জানো অঁ আমি ইফালে আমি ইফালে কাৰ্গিল যাওঁতো কাৰ্গিলত যেতিয়া ঘৰৰ ভিডিঅ' বনাইছিলোঁ যে সেইটো ইফালে আছিল নাজাও নেকি কুকুৰো ভুকি আছে মানে কুকুৰো পিছে পিছাইছে কি কৰিব নকৰোঁ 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 এবাৰ গম পাইছোঁ বোলে ভয় লাগে কুকুৰক মানে মৰম কৰিবি মই খাব চাব দিওঁ কিন্তু ভয় লাগে কিবা একো দেখা নাই আমি টচ টচ লৈ আহিব লাগিছিল ফুল কৰিলোঁ অঁ টচ টচ লৈ আহিব লাগিছিল অঁ এতিয়া মানে কি দেখা পাম অঁ ভাই নহয় টচটো লৈ লোৱা আৰু নহয় সেইটো টচটো মোৰ যে টচ এটা আছে বম পোহৰ এই ফকা মানে ফক ফকাই দিব একদম বগা কৰি দিব অঁ গম পাইছোঁ কাৰ্গিল পাহাৰ সেই নাযাওঁ বে ভয় লাগে টচ একদম বেয়া নাপাব একদমেই বেয়া নাপাব অভাৰ ৰিস্ক নলওঁ মানে হা হেৰিটো ৰ ভিডিঅ' হয় ইয়াতে মানে কোনো ফেক ফেক ভিডিঅ' ফেকো ভিডিঅ' নহয় আৰু ফেক ফেক নহয় একো মেকিং নাই মানে ভাবিছিলোঁ কি ৰিয়েলটো দেখাম আৰু কথা ৰৈছোঁ কিন্তু নেক্সট ভিডিঅ' ইয়াতে আহিব আমি হেৰি কৰিম অঁ হেৰি মিনময় বা হনি আমি নেক্সট টচ টচ লৈ আহিম ঠিক আছে আৰু ইয়াৰে এটা লোকেল ল'ৰা লৈ ল'ম ঠিক আছে মোৰ লগৰ এটা আছে হেৰি ডেভিড বুলি নবীন আছে সেই পাহাৰৰ ভিডিঅ'টো অঁ তাহাঁতক কোনোবাই লৈ ল'ম তেতিয়া টেনচন নাই আৰু এইখিনি মানে আমাক চিনি পায়েই প্ৰায়বিলাকে হ'লেও আৰু এটা লোকেল এৰিয়া থাকিলে টেনচন নাই হয় নহয় হা টাইম বহুত হৈছে তো এটা এটা বাছি গ'ল হ'ব এতিয়া লোকেল ল'ৰা আৰু ইয়াতে মানে ইফালেই হয় এই যোনটো কেছটো কৈছিলোঁ আপোনালোক মানে কি হয় ইয়াতে কুঁৱা আছে কুঁৱাটোৰ কাষত বোলে চৈচাত কৰা ল'ৰা এটাই বোলে ৰাতি বোলে তিনিটামান বজাত দুটা তিনিটামানত কান্দি থাকে আৰু এতিয়া দুটা বজাও নাই তিনিটা বজা নাই ডেৰটামান বাজিল চাগে আমি আহিম একদম তিনিটামানতে আহিম দুটামানতে আহিম ইয়াতে লোকেল ল'ৰা এটা লৈ ল'ম ধুনীয়া কৰি তাক আমি লাগিলে ঘৰত থৈ ৰাখি আমাৰ তাতে তেনেহ'লে ৰাখিম ভাত পানী খুৱাম মাছ মাংস দি খুৱাই গাড়ীত বহাই লৈ আহিম ইয়াতে আহিম আমি আৰু দেখাম দেখাম বুলি ভাবিছোঁ দেখাম হৈছোঁ তোৰ কওঁতো কৰোৱেই মানে হা না শুনে কৰিম না চিয়'ৰ অঁ তো আজি একদম বেয়া নাপাব আপোনালোকে কি ধৰ লকটোতো খুলবা দি কাৰ্গিলৰ ভিডিঅ'টো যদি কৈছিলোঁ কোনফালেদি যাব লাগিবা ইফালেদি যাওঁ ইফালেদিহে ৰাস্তা কাৰ্গিলৰ এইটো শ্বৰ্টকাট হয় আমাৰ ইফালেদি কিন্তু মানে কথাটো হ'ল কি এতিয়া আজি ৰাতি লাইট নাই না লাইট এটা টচটা লৈ ল'লে হ'ল আৰু লোকেল ল'ৰা এটা লাগে লোকেল ল'ৰাটো নহ'লেও গেছ নাই লোকেল ল'ৰা নহকেও পাৰিম টচটো লাগিব টচ নহকৈ আমি কি ভিডিঅ' কৰিম ন এইটো ভিডিঅ' আকৌ নহ'বই কুঁৱাটো কেনেকৈ দেখাবা আমি মোবাইলৰ ফ্লেছটো একো দেখাই নাপায় গাড়ী লাইট মই দেখাই দেখা পাইছোঁ ইয়াতে গাড়ী লাইট অফ কৰি দিওঁ এই একো দেখাই নাপায় মই ফ্লেছটো যদি ইয়াত দেখি আছে সেইখিনি অফ কৰি দিওঁ ন এয়া দেখাই নাপায় কি দেখা পায় তে এই যে ফ্লেছটো অন কৰি দিম অলপ কিবা এটা নাম্বাৰ দেখা পাম আইতা সেইটো হেৰি দেখাৰ কাৰণে পায় ৰিফ্লেক্ট থকাৰ কাৰণে পায় অঁ অঁ আৰু ভাল গাড়ীখন নাপায় এতিয়া লাইট মাৰি দিয়া কাৰণে দেখা পাইছোঁ তই এইখিনি টচটো লৈ আহিবই লাগিব উপায় নাই তই একদম কথা দিছোঁ আপোনালোক ভালকৈ টচ টচ লৈ কিনে আহিম আৰু দেখাম আজি আজি দেৰিকৈ আহিম আজি এতিয়া ডেৰটামান আহিছিলোঁ অঁ দুটামানত একদম গেৰাণ্টি ভূত দেখাহে আহিম এতিয়া সঁচা ভূত চাব বহুত ইচ্ছা আছে ভূত চাব নাপালেও কিবা মানে এনেকুৱা পেৰানৰ্মেল যোনটো এক্টিভিটি বুলি কয় আৱাজ টাৱাজ পোৱা বা কিবা এনেকুৱা শব্দ শব্দ কৰিছে আৰু আমাৰ মানে যাব দিছে আৰু এইবাৰ যোৱা সেনেকুৱা টাইপৰ কিবা ফিল আমি যদি পাওঁ সেইটোও মানে মোক লাগে তো আজি মানে কি হ'ল আমি যেনেকৈ ভাবিছিলোঁ তোর মানে সুইসাইড করে মরা বলে গেছো সেই লড়াটা মানে লড়াটো মরিছে এটা লড়া নাকি নাজানো আর তার বাপেকটো রাতে মরিছে নাকি এনেকুৱা টাইপ না ভালকে গম নাপাওঁ আৰু যি কি নহওক গৈ ফেলে ভাবিছিলোঁ কেনেকুৱা লাগে ফিলটো ল'ম আমাক দেখা দিব বুলি আমি নাভাবোঁ দেখা দিলেতো বাপৰে হ্যাঁ কিন্তু যাবলৈ আমাৰ সাহস নহ'ল কাৰণ আমাৰ লগত নাছিল টচ আৰু এতিয়াৰ পৰা আমি ৰাতি ৰাতি ভিডিঅ' কৰিলে টচ টচ লৈ যাম ত
টচ লৈ গ'লে ইয়াতে আমি গাড়ীৰ পৰা নামি কৰোঁ এন্ধা জেগাত যাবও পাৰোঁ হা। আৰু গাড়ীৰ পৰা নামি কিনে যদি ৰিক্সে হয় অচিনাকি জেগাটো মৰি গ'লে হেৰি নকৰোঁ, কিন্তু আমাৰ মানে এই পাহাৰখনৰ আছে ৰাতি দেখা নাপাব, সেই পাহাৰখনৰ পৰা অকণমান গ'লেই হয়, তাতে মানে মানুহবিলাক আমাৰ চিনাকি হয়। আৰু মোৰ তাতে বহুত লগৰ চগৰো আছে, তাতে মই সুধিম কথাটো সঁচা নে মিছা সুধিম। আৰু মোৰ যোনটো দৰে কৈছে তাক মই বিশ্বাস কৰোঁ, হ'লেও আৰু যিখিনি মই আগৰ সৰুৰ পৰা মানে একেলগে আমি স্কুলত পঢ়িছোঁ সেনেকুৱা লগৰ মানে তাতে বহুত আছে, মানে স্কুল মেট আৰু তেওঁ ইহঁতক সুধিম আৰু ইহঁতক সুধিলে কথাখিনি গম পাম। আৰু ইয়াৰ এটা লগৰ আছে তাকো সুধিছে জৰ্চি বুলি আছে, আছে কিবা এটা হয় আৰু এক চাইড সিও কৈছে হয় বুলি ন কথাটো সঁচা কথা। তো সেই ইয়াতে মানে কুঁৱা এটা ওচৰত বোলে ৰাতি দুটা তিনিটামান বজাত বিয়াত বোলে কান্দি থাকে, বিয়াত বিয়াত কান্দে বোলে বাঁহৰ তলো আছে। আপোনালোকে সেইটো ফেক বুলি ভাবিব পাৰে, কিন্তু চাওক মই কণ্টেণ্ট ভিউজৰ কাৰণে ফেক দিব পাৰোঁ, কিন্তু নাইট চুপাৰৰ ড্ৰাইভাৰ ট্ৰাকৰ ড্ৰাইভাৰক সুধিব ৰাতি যিবিলাক ঘূৰে বা উবেৰ চুবেৰ চলোৱা লৰাই সুধিব, ভূত দেখা পোৱা বুলি ক'বই, বেছিভাগে ক'ব হয় নহয়। ভগৱান যদি আছে ভূত আছে সেইটো কথা আমি বাৰে বাৰে তোৱে কওঁ, পজিটিভ এনাৰ্জি যদি আছে নিগেটিভ থাকিব মা। অঁ আৰু এইবিলাক আমি ভালকৈ কওঁ, আমাৰ মায়ে গাঁৱত দেখা পাইছিল, গাঁৱত ভূত বেছিকৈ আছে। গুৱাহাটীত মানে কি ঘৰে ঘৰ আজিকালি খেতি পথাৰ চথাৰ নাই, গাঁৱত মানে কি পথাৰ আছে, খেতি পথাৰ কি বনোৱা টাইপৰ থাকেতো, বাগান চাগান থাকে গাঁৱত মানে। আপাৰ আছামৰ চাহ বাগান আছে, চাহ বাগানত ভূত চুত থাকে, ভূতটো বাজিলে ভূতকটো ভয় নকৰোঁ, এই হাতীৰ কুকুৰ চুকুৰে ভুকি আছে এনে মানে কুকুৰকো ভয় নকৰোঁ, কিন্তু এই বাঘ চাগ বা এনেকুৱা ধৰণৰ বস্তু বা চুট ডকাইত সেইবিলাকক বেছি ভয় লাগে। এইটো মই বাৰে বাৰে কৈ আছোঁ, সব কবেই ভূততকৈ ভয় লাগে চুট ডকাইত আৰু বাঘ চাগ এনেকুৱা ধৰণৰ বস্তু ভয় লাগে, ভূতক ভয় নকৰোঁ। চাৰি পাঁচজন ল'ৰা গ'লে ভূতে পটককৈ অনিষ্ট নকৰোঁ, বেছি হয় শব্দ শব্দ কৰি দিব পাৰে বা কিবা হেৰি টেপ কৰিব পাৰে হয়নে। আৰু নাজানো ভূতটো আজিলৈকে দেখা নাই, ভূতে কি কৰে নাজানো। আৰু এতিয়া এইটো ভিডিঅ' আছে বহুত মানে উল্টা পুল্টা বকিলো, কি কৈছোঁ কি নকৈছোঁ নাজানো। যদি ভিডিঅ'খনে চাই ফেলে ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইবটো কৰি দিব আৰু, যোনে ফেচবুকত চাই আছে ফেচবুকত চোৱাখিনি ইউটিউবত ছাবস্ক্ৰাইব কৰি দিব আৰু, যদি ইউটিউবত চাই আছে ফেচবুক পেজটো ফ'ল' কৰি ল'ব। হাঁ এনেকুৱা ভিডিঅ' আপোনালোক আহি থাকিব দি থাকিম আৰু এনেকুৱা ভিডিঅ' নে কি মানে কথা নোলায় কুকুৰে ভুকি আছে কাৰণে কথাবিলাক ক'ব পাৰোঁ দেই। আজি হ'ব দিয়ক, আজিৰ কাৰণে বাই বাই। আৰু ইমানখিনি চোৱাৰ কাৰণে ধন্যবাদ বুলি ক'ব লাগিব আৰু, আজি একো ভাল দেখাব নোৱাৰিলোঁ কথা দিছোঁ, কিন্তু মই যিটো কাম কৰোঁ বুলি কওঁ কৰোঁ, ইয়াতে যাম টচ টচ লৈ যাম।